নমস্কাৰ বন্ধুসকল, জবিন আছাম আপোনাক স্বাগতম। বন্ধুসকল, এছ এছ চি জি ডিৰ যি নতুন আবেদনৰ বাবে যিসকল কেণ্ডিডেট ৰৈ আছিলে তেওঁলোকৰ বাবে যথেষ্ট ভাল খবৰ এটা লৈ আহিছোঁ। বন্ধুসকল, এছ এছ চি জি ডিৰ যি নতুন 85,000 পোষ্টৰ বাবে 25 মাৰ্চৰ পৰা এপ্লাই আৰম্ভ হোৱাৰ কথা আছিলে, এতিয়ালৈকে যিহেতু তাৰ এপ্লাই আৰম্ভ হোৱা নাই, কিন্তু এছ এছ চিৰ ফালৰ পৰা অফিচিয়েল আপডেট পোৱা গৈছে। আৰু এই অফিচিয়েল আপডেটটো কি আহক এই ভিডিঅ'টোত চাই লওক। বন্ধুসকল, এছ এছ চি জি ডিৰ যি অফিচিয়েল টুইটাৰ হেণ্ডেল, এছ এছ চিৰ অফিচিয়েল টুইটাৰ হেণ্ডেল, তাত নতুনকৈ আপডেট আহিছে যে বিশেষ কাৰণবশতঃ 25 তাৰিখে যি এপ্লাই হোৱাৰ আৰম্ভ হোৱাৰ কথা আছিলে এপ্লাই হ'ব পৰা নাছিলে, সেয়া এতিয়া আৰম্ভ হ'ব আৰু ইয়াৰ লাষ্ট ডেট হ'ব 10 মে'। আৰু ইয়াত উল্লেখ কৰিছে যে 10 মে'ৰ তাৰিখলৈ ৰখি নাথাকি ইয়াৰ বাবে সোনকালে আবেদন কৰিব দিছে, যাতে ইয়াৰ শেষৰ ভাগলৈ যি ছাৰ্ভাৰ ডাউনৰ প্ৰব্লেম হয় সেইটো নোহোৱাকৈ আপুনি এপ্লাই কৰি ল'ব পাৰে। ইয়াত কৈছে যে হেচটেগ এছ এছ চি জি ডি কেলি আবেদন চুৰ হৈয়ে ইচ্ছুক উম্মীদবাৰ 10 মে'ৰ তক SSC.NIC.in পৰা আবেদন কৰা ব্যক্তিয়ে অন্তিম দিনৰ মে হোৱা বালি ছাৰ্ভাৰ প্ৰব্লেমছে বচনে গেলি জল্দি আবেদন কৰে। আৰু ইয়াৰ পিছত বন্ধুসকল, আৰু এটা বিশেষ ভাল খবৰ আছে, এইটো টুইটত কি লিখিছে চাওক। ইয়াত ভাল খবৰটো লিখিছে যে ডেফিনেটলি এজ ৰিলেক্সেশ্যন মিনিমাম 1 ইয়াৰ ফৰ বিকজ অফ COVID-19, অৰ্থাৎ COVID-19ৰ যি মহামাৰী সেই সময় হেতুকে সকলোৱে ইয়াৰ বাবে 1 বছৰৰ এজ ৰিলেক্সেশ্যন লাভ কৰিব। সেয়া লাগিলে জেনেৰেল কেণ্ডিডেট বা যিকোনো কাষ্টৰ কেণ্ডিডেট হ'ব পাৰে, ST SC OBC বা যিকোনো কেণ্ডিডেটসকলে ইয়াৰ বাবে 1 বছৰৰ এজ ৰিলেক্সেশ্যন পাব। গতিকে বন্ধুসকল, বিশেষ ভাল খবৰ যে যিসকলে কম সময়ৰ বাবে এজ বাঢ়ি আছিলে তেওঁলোকেও এইবাৰ ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব। বন্ধুসকল, গোটেইকেইটা টুইট একবাৰ দেখাই দিছোঁ। ইয়াত দিছে প্ৰথমে যিটো প্ৰথম এপ্লাইৰ টুইট দিছে, তাৰপিছত এটা টুইট দিছে কেঞ্চেল হোৱাৰ টুইটটো দিছিলে 25 তাৰিখে, যি কেঞ্চেল 25 তাৰিখৰ পৰা যি এপ্লাই হ'ব পৰা নাছিলে তাৰ বিষয়ে এটা আপডেট দিছে। তাৰপিছত দিছে আকৌ এটা এজ ৰিলেক্সেশ্যনৰ আপডেট দিছিলে। এনেকৈ গোটেইকেইটা আপডেট ইয়াৰ অফিচিয়েল টুইটাৰ হেণ্ডেলত দি দিছে। বন্ধুসকল, একবাৰ অফিচিয়েল ৱেবছাইটত একবাৰ ইয়াৰ বিষয়ে ভিজিট কৰাই দেখাইছোঁ। ক্ৰোম ব্ৰাউজাৰত মই SSC.NIC.in টাইপ কৰি অফিচিয়েল ৱেবছাইটটো অ'পেন কৰি লৈছোঁ। আৰু ইয়াত চাব পাৰে আপুনি নতুন যি GDৰ বাবে ন'টিফিকেশ্যন নাই যদিও ওপৰত ইয়াত নতুন যিকোনো ষ্টেনোগ্ৰাফাৰৰ এটা ন'টিফিকেশ্যন আছে, বা যিকোনো সিহঁতৰ কনষ্টেবল দিল্লীৰ বাবে যিটো দিল্লী পুলিচৰ বাবে এক্সাম হৈছিলে তাৰ ন'টিফিকেশ্যন আছে, কিন্তু GDৰ এতিয়ালৈকে ন'টিফিকেশ্যন পোৱা নাই। কিন্তু ইয়াত আমি এপ্লাই কৰ্ণাৰটোত যাই পেলাই চাই ল'ব পাৰে GDৰ বিষয়ে। আৰু ইয়াতে কনষ্টেবল GD অপশ্যনটো মই ক্লিক কৰি দিছোঁ। আৰু ইয়াতে চাব পাৰে আপুনি কনষ্টেবল GD ইন CFF অৰ NISSF এণ্ড ৰাইফলমেন GD ইন আছাম ৰাইফলছ এক্সামিনেশ্যন এপ্লিকেশ্যন ইজ নট এক্টিভ। এতিয়ালৈকে যিকোনো এপ্লিকেশ্যন এক্টিভ হোৱা নাই, কিন্তু ইয়াৰ কাম শীঘ্ৰে আৰম্ভ হ'ব। গতিকে বন্ধুসকল, ইয়াৰ অফিচিয়েল ন'টিফিকেশ্যন যিকোনো নতুন আপডেট আহিলে ইয়াতে আপোনালোকে এইটোৱে চেনেলতে পাই যাব। আজিৰ ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব আৰু নতুন আপডেটৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ ইমানেই বন্ধুসকল, ধন্যবাদ।